Hello everyone. So a very good evening to all of you. So আজি আমি এটা নতুন টপিক ডিসকাশন কৰিম যেটো হল আমাৰ এনভায়ৰনমেন্ট এন্ড ইকোলজি which is quite important for our upcoming APSC CCE examination. Okay? So যেটো UPSC আমি যদি চাও এনভায়ৰনমেন্ট আৰু ইকোলজি এটা হাই ওয়েটেজ আমি দেখা পাওঁ কোশ্চেন প্ৰিলিমছে হওক বা মেইনছে হওক ইভেন ইন্টাৰভিউ অলসো ভাইভাটো আমাক এনভায়ৰনমেন্ট বা ইকোলজি ৰিলেটেড কোশ্চেনস কো ডাইৰেক্ট সোধে ঠিক আছে সো এটা বহুত ইম্পৰ্টেন্ট সাবজেক্ট আমাৰ কাৰণে ঠিক আছে So আমি এটো GS পেপার 3 পয়েন্ট অফ ভিউ your mains examination then prelims of আমাৰ GS 1 তে থাকিব ওকে যিখন আমাৰ জেনাৰেল স্টাডিজ পেপার 1 হয় গতিকে এই সাবজেক্ট আসলে এনভায়রনমেন্ট আৰু ইকোলজি যেটো সাবজেক্ট হয় আমাৰ জিওগ্ৰাফি লগত অলপ মার্জ হয় সাবজেক্ট ঠিক আছে অলপ লিংকড সাবজেক্ট হয় গতিকে আমি এটো পঢ়িলে এনভায়রনমেন্ট এন্ড ইকোলজি আমি যদি পঢ়ো তেতিয়া আমাৰ জিওগ্ৰাফি অলপ নলেজ আমাৰ কিছুমান এনহান্স হ'ব ঠিক আছে সো আজি আমি সব কি ডিসকাশন কৰিম এটা মেইনলি আমি এনভায়রনমেন্ট বুলি কলে আমি কি বুঝো ওকে Ecology মানে কি হয় what do you mean by ecology what do you mean by environment okay আমি টার্মবোৰ ডিসকাশন কৰিম হ্যাবিটাট মানে কি হয় ঠিক আছে ইকোসিস্টেম মানে কি হয় ডিফারেন্ট টাইপস অফ ইকোসিস্টেম কি আছে আমাৰ ঠিক আছে যিবোৰ এক্সামিনেশন পয়েন্ট অফ ভিউ পৰা বহুত বেছি ইম্পৰ্টেন্ট হয় দেন আমি ভেৰিয়াস কম্পোনেন্ট অফ an ইকোসিস্টেম ওকে বায়োটিক কম্পোনেন্টস কি হয় এনভায়রনমেন্ট কম্পোনেন্টস কি হয় এইবোৰ কি হয় ইভেন তোমাৰ UPSC এক্সামিনেশনত এবোৰ সুধি থাকে এক্সামত ঠিক আছে আমি গোটেইবোৰ ভালকৈ ডিসকাশন কৰিম তোমালোকৰ ডাউটস বুজাতে ক্লিয়াৰ হয় ঠিক আছে সো লেটস স্টার্ট দি ক্লাস ইটো আমাৰ ক্লাস 1 হয় ওকে সো মোস্ট প্রবাবলি আই উইল টেক হার্ডলি 12 to 15 classes on this environment and ecology series ঠিক আছে এটা ক্লাস কৰিম 12 to 15 ক্লাসৰ ভিতৰত গোটেই environment and ecology টো আমি প্ৰিসাইজলি ডিসকাস কৰিবৰ কাৰণে আমি চেষ্টা কৰিম okay I think it will be highly beneficial for you for our upcoming the most prestigious APSC CCE examination okay not only for your prelims but for your mains also আমি prelims আৰু mains integrated কৰি পেলাই ক্লাস কিটা কৰিম তোমালোকে ভালকে অ্যাটেন্ড কৰিবা ৰেগুলাৰলি আৰু নোট বনাবৰ কাৰণে চেষ্টা কৰিবা ঠিক আছে okay so let's start today's class my dear students আৰু কমেন্ট কৰিবা যাতে যদি আমি ভাল ফিডব্যাক পাও then we will continue this series otherwise we will stop it okay comment কৰিবা comment section মানে ৰেকৰ্ডিং ক্লাস হোৱা মানে লাইভত চাব নোৱাৰা যদি ক্লাসটো তোমালোকৰ ভাল লাগে then we will continue it okay then I will continue around 12 to 15 classes যোন আমি environment and ecology entire আমাৰ যেটো এসিটো লগাই কি ভইচটো বেয়া আছে নেকি সাউন্ডৰ প্ৰবলেম আছে নেকি Is it okay now? It is ठीक है ना voice to my dear students who present আছে মাইনা ত্ৰিনা দেৱী জিন্তু ৰয় বিকাশ মাঝি বাংকুৰ ভৰালি ওকে এতিয়া সাউন্ড ঠিক আছে নে সবে বহুত কিবা কিবি কলো ভালকে যদি শুনাই নাপালে আকৌ ক'ব লাগিব তেন্তে এতিয়া ক্লিয়াৰ আছে Is it clear now? Yes, no? Is it okay now? ठीक है सर yes my dear students wait just wait for a second okay এতিয়া ঠিক আছে না my dear students এতিয়া now is it okay is it audible now সাউন্ডৰ প্ৰবলেম এতিয়াও হৈ আছে নেকি now is it okay তোমালোকে কমেন্ট কৰি পেলাই কোৱা is it okay okay না okay fine ঠিক আছে সো মই আকৌ ডিসকাশন কৰিম কি কলো যদি ভালকে কোনো শুনা নাই তাৰ কোনো ইউজ না থাকিব ঠিক আছে সো লেটস স্টার্ট let's start a phrase okay আকৌ ডিসকাশন কৰিম আমি কাৰণ আমাৰ বিগিনিং টু ভাল হ'ব লাগিব দেন অনলি ক্লাস টু কৰি ভাল লাগিব yes or no see okay ঠিক আছে এটা ক্লিয়ার ওকে ফাইন thank you
see here আজি আমি কি ডিসকাস কৰিম এটা নতুন টপিক মই তোমালোকৰ লগত ইয়াতে কাৰেন্ট এফেয়াৰ্স ডিসকাশন কৰি আছিলো হয়নে আৰু এটা নতুন সাবজেক্ট মই লৈ আছো তোমালোকৰ কাৰণে দ্যাট ইজ এনভায়ৰনমেন্ট এণ্ড ইকোলজি ওকে এটো এটা বহুত ইম্পৰ্টেন্ট সাবজেক্ট হয় from your examination point of view APSC dia UPSC dia ইয়াতে বহুত বেছি হাই ইম্পৰ্টেন্স আছে ওকে সো আমি কি ডিসকাশন কৰিম ইয়াতে মেইনলি যেটো হয় এনভায়ৰনমেন্ট এণ্ড ইকোলজি what do you mean by environment what do you mean by ecology okay so a subject to ki hoy amar jitu environment subject hoy etu amar kota hibo mains or gs paper 3 getting in your mains examination you will find in your gs paper 3 okay mains or ami kot pam gs 3 okay ar prelims or kota hibo gs 1 ota hibo ami janu sobe etu to aro kobo na lage eko hoy na hoy so এই সাবজেক্টটো কি হয় আমাৰ জিওগ্ৰাফি সাবজেক্টৰ লগত অলপ মাৰ্জ সাবজেক্ট হয় ঠিক আছে লিংক সাবজেক্ট হয় এটো যেতিয়া আমি কৰিম ক্লাছবোৰ এনভায়ৰনমেন্টৰ যেতিয়া আমি ক্লাছবোৰ কৰিম তোমালোকৰ জিওগ্ৰাফি ৰিলেটেড কিছুমান কনসেপ্ট কিছুমান তোমালোকৰ নলেজ হ'ব ঠিক আছে সো সোয়া ইয়াতে আমি কি পঢ়িম মেইনলি হোৱাট ডু মিন বাই এনভায়ৰনমেন্ট হোৱাট ডু মিন বাই ইকোলজি হোৱাট ইজ দ্য ডিফাৰেন্স বিটুইন এনভায়ৰনমেন্ট এণ্ড ইকোলজি ওকে আজি আমি কি ডিসকাশন কৰিম ঠিক আছে এই কিটা টপিক আমি ডিসকাশন কৰিম হোৱাট ডু মিন বাই হ্যাবিটাট ঠিক আছে হোৱাট ডু মিন বাই ইকোসিস্টেম various types of ecosystems ki ase okay for example jodi ami ko terrestrial ecosystem aquatic ecosystem okay ebu hoy ki thik ase then various component of ecosystem biotic components ki hoy abiotic components ki hoy ebu ami one by one discussion korim tumalokor doubts bur khudiba I will try my level best to address your doubts thik ase so let's start today's class my dear students or moi almost I will take 10 to 12 classes 10 tar pora 12টা ক্লাছৰ ভিতৰত এনভায়ৰনমেন্ট এণ্ড ইকোলজি সাবজেক্টটো আই উইল ডিসকাস হিয়াৰ প্ৰিসাইজলি যাতে তোমালোকৰ আপকামিং যেটো আমাৰ প্ৰেষ্টিজিয়াছ পৰীক্ষা হ'ব গৈ আছে আমি সবে জানো যে মাৰ্চত হ'ব বুলি কৈছে APSC এ মাৰ্চৰ লাষ্টৰ ফাল হ'ব হোৱা কথা আছে হয়নে নহয় কালি এখন নোটিছ দিছে APSC পৰা যে মেইনছৰ ৰিজাল্ট আহি আছে আমাৰ অক্টোবৰৰ লাষ্ট পাৰ্টত আৰু নেক্সট আপকামিং প্ৰিলিমছ আমাৰ মাৰ্চৰ লাষ্টত হ'ব বুলি কৈছে ইয়েস অৰ নো গটিকে সেই আপকামিং প্ৰিলিমছৰ কাৰণে হক বা মেইনছৰ কাৰণে হক তোমালোকৰ কাৰণে ইউজফুল হ'ব যদি কিবা ডাউট থাকে তোমালোকে খুদিবা I will try my best you know to clear your doubts ঠিক আছে so let's start today's class my dear students okay all fine সব ঠিকে আছে না এতিয়া ভয়েস তো ক্লিয়ার আছে না ভয়েস তো ক্লিয়ার আছে ঠিক আছে সুনীল কুমাৰ আছে মাইনা ত্ৰিনা দেৱী বিকাশ মাঝি আৰু কোন কোন প্ৰেজেন্ট আছে আমাৰ পূজা সৰেন আমিৰ হুছেইন দীপাঙ্কৰ ভৰালী okay so let's start today's class my dear students okay so তোমালোকে নোট বনাই যাব কাৰণে চেষ্টা কৰিবা এটো এনেকুৱা নহয় যে অনলি প্ৰিলিমছতে আহিব মেইনছৰ কাৰণে ইম্পৰ্টেন্ট হয় আৰু এই সাবজেক্টটো এটা কনসেপচুৱেল সাবজেক্ট হয় আমি একচুয়ালি কি জানিব লাগিব ভালকে টপিকবোৰ জানিব লাগিব ওয়ার্ডবোৰ আমি বুজি পাব লাগিব হ্যাবিটাট মানে কি হয় what do you mean by biosphere you will directly find question on various terms ecosystem ওপৰত তোমালোকে প্ৰিলিমছত কোৱেশ্চন পাবা ঠিক আছে বুজি পাইছা বায়োটিক কম্পোনেন্টস কি হয় তাৰ ওপৰত ডাইৰেক্ট কোৱেশ্চন আমি বিচাৰি পাম বুজি পাইছা নে বায়োটিক কম্পোনেন্টস কি হয় এবায়োটিক কম্পোনেন্টস কি হয় অলৰেডি এবোৰ আমাৰ UPSC পৰীক্ষাত কোৱেশ্চনবোৰ খুদি আছে বুজি পাইছা UPSC হক APSC হক ইয়াত আমাৰ প্ৰিলিমছত কোৱেশ্চনবোৰ জেনাৰেলি খুদি আছে সো এবোৰ আমি পঢ়িব লাগিব ভালকে ঠিক আছে সো লেটস স্টার্ট টুডেজ ক্লাস ও ক্লাস তো স্টার্ট কৰাৰ আগতে এটা অ্যানাউন্সমেন্ট আছে যে আমাৰ স্কোরডেমিৰ পৰা যে আমাৰ যেহেতু পৰীক্ষাটো অসমীয়াত লিখিবৰ কাৰণে এলাউ কৰিছে APSC এ গটিকে আমি ইয়াতে আসামিছত গুটে মেটেৰিয়েলছবোৰ তোমালোকৰ কাৰণে প্ৰভাইড কৰিম সো মেটেৰিয়েলছৰ কাৰণে তোমালোকে যেটো কন্টাক্ট নম্বৰ এটা দিয়া আছে কন্টাক্ট নম্বৰ বা আমাৰ লিংকৰ তলত যিমানখিনি কন্টাক্ট নম্বৰ দিয়া আছে কন্টাক্ট কৰিবা ফৰ your মেটেৰিয়েলছ ঠিক আছে দেন হেতু আছিল অ্যানাউন্সমেন্ট ফ্ৰম স্কোরডেমি okay now come to the class এতিয়া আমি ক্লাস ডিসকাশন কৰিম যে ফার্স্ট টার্মটো আহিছে আমাৰ কি ইকোলজি what do you mean by ecology okay see here a subjectত আমি টার্মস বু জানিব লাগিব one by one by heart আমি টার্মস বু বুজি পাব লাগিব ইকোলজি মানে কি হয় এনভায়রনমেন্ট মানে কি হয় হ্যাবিটাট মানে কি হয় okay ইকোসিস্টেম মানে কি হয় ঠিক আছে বায়োস্ফিয়ার মানে কি হয় আমি বস্তুবোৰ one by one আমি ভালকে জানিব লাগিব getting so let's start what do you mean by ecology ecology কি হয় so word to core পৰা আহিছে we should know it okay ecology word to এটা you know core পৰা আহিছে derived from the two Greek words দুটা Greek word পৰা আহিছে so এটা হল oikos and যাৰ meaning to হল home and logos মানে কি হয় study so first we should know the meaning of the word okay so ecology কি কৰা যায় আমাৰ হোমৰ বিষয়ে কি কৰা যায় স্টাডি কৰা যায়
হোম মিন্স এটা এনভাইৰনমেণ্টৰ কথা কৈছে আমি এনভাইৰনমেণ্টেল ষ্টাডি কৰা যায় ইয়াতে বুজি পাইছনে গ্ৰেটাৰ এছপেক্টত যদি আমি চাওঁ ইয়াতে হোমটো আমাক কি বুজাব ষ্টাডি অফ আৱাৰ এনভাইৰনমেণ্ট অৰ আৱাৰ ইক'চিষ্টেম হোৱাট এভাৰ ইট ইজ তেনেকৈ আমি বস্তুটো প্ৰথমতে বুজি ল'লেই হ'ল অ'কে এনভাইৰনমেণ্টৰ আমি কি কৰিম ইয়াতে ষ্টাডি কৰিম অ'কে চ' ইট ইজ ডিফাইন এজ scientific study of the relationship of the living organism with each other and their environment ঠিক আছে চ' ইক'লজিত আমি কি কৰা যায় একচুৱেলি এটা চাইণ্টিফিক ষ্টাডি হয় যে ভেৰিয়াছ কম্পনেণ্ট অফ দি আৱাৰ ইক'চিষ্টেম এটাত ঠিক আছে এটা আমাৰ ইক'চিষ্টেমত বা আমাৰ এনভাইৰনমেণ্টত যিমানখিনি আমাৰ কম্পনেণ্টছ আছে লিভিং কম্পনেণ্টছ হওক বা নন লিভিং কম্পনেণ্টছ হওক সেই কম্পনেণ্টছবোৰ কেনেকৈ তেওঁলোকে ৰিলেশ্যনশ্বিপ মেইনটেইন কৰি পেলাই লাইফ ছাৰ্ভাইভ কৰি আছে বুজি পাইছেনে কেনেকৈ হাউ দি লিভিং অৰ্গেনিজিম বা নন লিভিং অৰ্গেনিজিমবোৰ কেনেকৈ এটা ৰিলেশ্যনশ্বিপ মেইনটেইন কৰি পেলাই লাইফ ছাৰ্ভাইভ কৰি আছে সেইবোৰৰ ওপৰত যিটো চাইণ্টিফিক ষ্টাডি হয় সেইটোৱে কি হয় ইক'লজি অ'কে বুজি পাইছা চ' ইক'লজিত আমি জেনেৰেলি কি কৰা যায় সেই ৰিলেশ্যনশ্বিপবোৰ আমি কি কৰা যায় ষ্টাডি কৰা যায় এটা এনভাইৰনমেণ্টত যিখিনি লিভিং অৰ্গেনিজিম হওক অ'কে লিভিং হওক বা আমাৰ যিখিনি নন লিভিং অৰ্গেনিজিম হওক সেইবোৰে কেনেকৈ দে ইণ্টাৰেক্ট উইথ ইচ আদাৰ এণ্ড উইথ দি এনভাইৰনমেণ্টৰ লগত বা তেওঁলোকে নিজেই কেনেকৈ ইটোৰ লগত সিটো যিটো ইণ্টাৰেকশ্যন হয় ডেট ৰিলেশ্যনশ্বিপটো ক'ত ষ্টাডি কৰা যায় অ'কে কেনেকৈ তেওঁলোকৰ লাইফটো কেনেকৈ ছাষ্টেইন কৰে ছাৰ্ভাইভ কৰে সেইবোৰে আমি কি কৰা যায় ইক'লজিত ডিছকাশ্যন কৰা যায় ঠিক আছে চ' ইক'লজি টাৰ্মটো কোনে আনিছিলে পৰীক্ষাত সেইটো সুধিব পাৰে অ'কে ইট ৱাজ কইনড বাই জাৰ্মান জিঅ'লজিষ্ট আৰ্নেষ্ট হেকেল চ' দিছ নেম ইজ ইম্পৰ্টেণ্ট মাই ডিয়াৰ ষ্টুডেণ্টছ ইক'লজি ডেফিনেশ্যনটো ইম্পৰ্টেণ্ট তাৰ লগতে কোনে এই টাৰ্মটো কইন কৰিছিল সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট পৰীক্ষাত ইয়াৰ পৰা কুৱেশ্যনছ আহিব পাৰে ঠিক আছে চ' ফাৰ্ষ্ট আমি বুজি পালোঁ যে ইক'লজিত আমি কি কৰা যায় এটা চাইণ্টিফিক ষ্টাডি কৰা যায় এটা এনভাইৰনমেণ্টত কেনেকৈ মই বাৰে বাৰে এইকাৰণে ৰিপিট কৰি আছোঁ বস্তুবোৰ যে যাতে তোমালোকৰ কাৰণে বুজিবৰ কাৰণে সুবিধা হয় ইক'লজি মানে কি হয় ইক'লজি মানে ইট ইজ হোৱাট ইট ইজ এ চাইণ্টিফিক ষ্টাডি অফ দি relationship of the living organism and the non living organism okay এটা এনভাইৰনমেণ্টত বা এটা ইক'চিষ্টেম বুলি কোৱা যিয়ে নোকোৱা কিয় এটা এনভাইৰনমেণ্টতে হওক বা এটা ইক'চিষ্টেমতে হওক কেনেকৈ লিভিং অৰ্গেনিজিম আৰু নন লিভিং অৰ্গেনিজিম বা কেনেকৈ এটা ৰিলেশ্যনশ্বিপ মেইনটেইন কৰে তেওঁলোকে কেনেকৈ ৰিয়েক্ট ইণ্টাৰেক্ট কৰে উইথ দি ফিজিকেল এনভাইৰনমেণ্ট বুজি পাইছোনে চ' ডেট ইজ হোৱাট য'ত আমি সেই ষ্টাডিটো কৰা যায় সেইটোৱে হ'ল আমাৰ ইক'লজি বুজি পাইছেনে চ' আমি পিছত যেতিয়া লাহে লাহে ডিছকাশ্যন কৰি যাম তোমালোকৰ কনচেপ্টবোৰ ক্লিয়াৰ হৈ গৈ থাকিব কেৰিং চ' নেক্সট ইয়ে হোৱাট ডু মিন বাই এনভাইৰনমেণ্ট মানে কি হয় ফাৰ্ষ্ট উই শুড ন' দি ডেফিনেশ্যন অ'কে ইন জেনেৰেল যদি আমি কওঁ এনভাইৰনমেণ্ট বুলি ক'লে আমি কি বুজোঁ অ'কে তোমালোকে কমেণ্ট কৰাচোন এনভাইৰনমেণ্ট বুলি ক'লে কি বুজা অ'কে লেট মি ন' ফ্ৰম ইয়ৰ ছাইড ফাৰ্ষ্ট অ'কে হোৱাট ডু মিন বাই এনভাইৰনমেণ্ট এইটো আমি চাইণ্টিফিক আমাৰ যিটো ডেফিনেশ্যন আছে সেইটো বাদ দি পেলাই আমি এনভাইৰনমেণ্ট বুলি ক'লে কি বুজোঁ অ'কে সেইটো তোমালোকে কমেণ্ট কৰাচোন চাওঁ কোনে কমেণ্ট কৰিব পাৰে এনভাইৰনমেণ্ট মানে কি হয় হোৱাট ডু মিন বাই এনভাইৰনমেণ্ট অ'কে চ' এনভাইৰনমেণ্ট মানে কি হয় কোৱাচোন বিমল দত্ত বিকাশ মাঝি কোন প্ৰেজেণ্ট আছে কোনে ক'ব পাৰা দুটা তিনিটা ৱৰ্ডৰ ভিতৰত কোৱা হোৱাট অসমীয়াত ক'লেও হ'ব ইংলিছত ক'লেও হ'ব হোৱাট ডু মিন বাই এনভাইৰনমেণ্ট অ'কে এনিৱান কোনোবাই ক'ব পাৰিবনে এনভাইৰনমেণ্ট মানে কি হয় মাই ডিয়াৰ ষ্টুডেণ্টছ চ' বি ইণ্টাৰেক্টিভ ইন ইয়ৰ ক্লাছত যদি তোমালোক এক্টিভ পাৰ্টিচিপেশ্যন কৰা ইয়াৰ পৰা তোমালোকে কিবা এটা লৈ যাব পাৰিবা ডেট মিনছ কিবা এটা তোমালোকে শিকিব পাৰিবা ঠিক আছে চ' যদি কোনোবাই পাৰা কোৱা আদাৰৱাইজ আই উইল টেল ইউ চ' এনভাইৰনমেণ্ট মানে কি হয় চোৱা যে এনিথিং ডেট ছাৰাউণ্ড আছ বুজি পাইছানে একদম যদি আমি চিম্পুল লেংগুৱেজত কওঁ এনভাইৰনমেণ্ট মানে কি হয় এনিথিং একদম যদি আমি চিম্পুল লেংগুৱেজত যদি আমি কওঁ এপাৰ্ট ফ্ৰম দিছ চাইণ্টিফিক ডেট আৱাৰ ডেফিনেশ্যন আমি যদি কওঁ এনিথিং ডেট কি বুলি ক'ম আমি এনিথিং ডেট হোৱাট ছাৰাউণ্ড আছ অ'কে আমাৰ চাৰিওফালে থকা যিকোনো বস্তুবোৰে কি হৈ যায় আমাৰ কাৰণে এটা এনভাইৰনমেণ্ট ক্ৰিয়েট কৰে য়েছ অ' ন' ফৰ এক্সাম্পল যদি কওঁ আমাৰ যিটো ছাপ'জ তোমালোকৰ যিটো পঢ়া টেবুল বা পঢ়া ৰুমটো সেইটোত কি আছে এনভাইৰনমেণ্ট যদি কওঁ
কি থাকিব হয়নে your books you know that your pen like that you know all those your copies bu thakibo tumar okay table ekhon thakibo chair ekhon thakibo laptop tu thakibo mobile tu thakibo tumar bed khon thakibo like that is our environment so environment buli kole ki buja ekdom ami jitu ami class 6 7 amar jitu definition asil ami jitu pohisilu schoolot je anything that surround us hetu amar kane environment hoy yes or no but yate ami ki discussion korim yate ami natural environment er kotha yate ami discussion korim ami yat amar subject ot ami ki discussion korim only the natural environment प्राकृतिक जितु आमा एनवायरनमेंट হয় পৰিবেশ হয় আমি হেতুৱে ডিসকাশন কৰিম ইয়াতে ওকে এনে ইন জেনাৰেল যদি আমি এনवायरनमेंट বুলি কও এনিথিং দ্যাট সাৰাউন্ড আস আমাৰ চাৰিফালে থকা যিকোনো যিবোৰ ইউ নো কম্পোনেন্টস সেই গুটেবোৰ আমাৰ কি হয় এনवायरनमेंट হ'ব এটা ফৰ এক্সাম্পল এই ক্লাছৰুমটো য'ত মই ক্লাছ কৰি আছো কি আছে ইয়াতে এটা এসি আছে পিসি এটা আছে ইউ নো মোবাইল এটা আছে ইউ নো এখন হোৱাইট বোৰ্ড এখন আছে দেন দি স্মাৰ্ট বোৰ্ড ইজ देयर ওকে 2-3 চেয়াৰছ আৰ देयर বুজি পাইছা নে So in general বস্তুবোৰ তেনেকে বুজি পালে হ'ল ওকে বাট আমি সাবজেক্টৰ কাৰণে আমি কি পঢ়িম our natural environment কথা আমি পঢ়িম ইয়াতে ওকে বুজি পাইছা so now come to the you know that scientific আমাৰ যেটো ডেফিনেশন আমি কেটো ডিসকাশন কৰিম এতিয়া এনভায়ৰনমেন্ট বুলি ক'লে আমি কি বুজিম ঠিক আছে So পৰীক্ষাত environment বুলি ক'লে আমি কি লিখিব লাগিব environment is the natural component in which কি হয় ইয়াতে the biotic and the abiotic factors interact themselves and with each other okay এটা environment কি হয় যিবোৰ আমাৰ biotic components আৰু abiotic components বোৰে কি কৰে they interact with each other and with the physical environment this interaction shape the habitat and ecosystem of an organism এই interaction पे की এটা হেৰি কৰে কি shape দিয়ে it makes what an ecosystem or an habitat okay so এতিয়া আমি চাব লাগিব যে habitat মানে কি হয় এটা নতুন word এটা আছে আমাৰ কাৰণে habitat মানে কি হয় so ইয়াতে আমি এটা নতুন দুটা টার্ম আমি দুটা পাইছো যে বায়োটিক কম্পোনেন্টস কি হয় আৰু এবায়োটিক কম্পোনেন্টস কি হয় ডাইৰেক্টলি এই বস্তু কিটা আমাৰ কি হতা হয় ইউপিএসসি এবাৰ খুদিছে বা এপিএসসি প্ৰিলিমিনাৰী তো খুদিছে what do you mean by biotic component and what do you mean by abiotic components বহুতৰ কাৰণে ইজি হ'ব পাৰে কিন্তু কাৰোবাৰ কাৰণে হয়তো ডিফিকাল্ট হ'ব পাৰে ঠিক আছে ইউপিএসসি এবাৰ খুদিছে বায়োটিক কম্পোনেন্টস কি হয় abiotic components কি হয় ওকে সো এনভায়রনমেন্ট এটাত বা ইকোসিস্টেম এটাত কি হয় এই বায়োটিক কম্পোনেন্টস বুৰে abiotic components বুৰৰ লগত এটা ৰিলেশনশিপ মেইনটেইন কৰি পেলাই তেওঁ লাইফটো কি কৰে সাৰ্ভাইভ কৰে বুজি পাইছানে so see here what do you mean by biotic components মানে হল আমাৰ যিবোৰ living organism বুলি ক'লে কি হ'ব see here মই examples কিছুমান দিছো যিবোৰ মাইক্ৰো অৰ্গানিজম আছে like you know bacteria and fungi you know then plants you know animals বু থাকিব আমি we okay আমিবোৰ হয় biotic components যিবোৰ living components হয় okay green plants বুৰ আহি যাব আমাৰ ইয়াতে okay green plants বুৰ কি হয় these are living components getting যিখিনি আমাৰ লিভিং কম্পোনেন্টস হয় জীবিত যিবোৰ আমাৰ কম্পোনেন্টস হয় সেইবোৰ কি হয় আমাৰ বায়োটিক কম্পোনেন্টস বুলি কোৱা যায় বহুত ইম্পৰ্টেন্ট পইণ্ট হয় মাই ডিয়াৰ ষ্টুডেন্টস এইকিটা মনত ৰাখিবা এনিথিং লিভিং কম্পোনেন্টস দিজ আৰ কামছ আন্ডাৰ বায়োটিক কম্পোনেন্টস অফ আৱাৰ ইকোসিস্টেম অফ অৰ আৱাৰ এনভায়ৰনমেন্ট বুজি পাইছা দেন এবায়োটিক কম্পোনেন্টস বোৰ যিবোৰ হ'ব যিবোৰ আমাৰ কি হ'ব যিখিনি নন লিভিং কম্পোনেন্টস ফৰ এক্সাম্পল যদি এটা আমি এনভায়ৰনমেন্টৰ কথা ডিসকাশন কৰো বা এটা আমি যদি ইকোসিস্টেমৰ কথা ডিসকাশন কৰো বা যদি এটা আমি হেবিটাটৰ কথা কওঁ সো দ্যাট ইজ হোৱাট কি হ'ব সেইবোৰ ফৰ এক্সাম্পল আমাৰ কি হ'ব যিখিনি নন লিভিং কম্পোনেন্টস আছে ফৰ এক্সাম্পল অক্সিজেন ইউ নো কাৰ্বন ডাই অক্সাইড আছে এয়াৰ গেটিং দেন ওয়াটাৰ সানলাইট বুজি পাইছানে সয়েল soil at a pH level to ki hoy that is also what your abiotic components of your environment of your ecosystem of your habitat buji paisa ne biotic abiotic er moddhe difference buji pala ne is it clear then humidity altitude okay ebu ki hoy these are what salinity to ahi jabo buji paisa so these are what abiotic components bu ki hoy amar jikhini non living components of our habitat of or কি বুলি কম of our ecosystem বুজি পাইছা সো বহুত ইম্পৰ্টেন্ট মই হেকানে ৰিপিট কৰি আছো পৰীক্ষাত ইয়াৰ পৰা আহিব পাৰে কেনেকে কোৱেশ্চন খুদিব পাৰে which of the following are biotic components বুজি পাইছা কোৱেশ্চনটো কেনেকে কাটিব পাৰে সোৱা সো যিখিনি নন সায়েন্স ব্যাকগ্ৰাউণ্ডৰ ষ্টুডেন্ট হয় মেবি দে মে ফাইন্ড সাম ডিফিকাল্ট সো হেকানে মই ৰিপিট কৰি আছো ফৰ অল
যাতে সকলোৱে বুজি পায় ইয়াত ঠিক আছে কোৱেশ্চনটো কেনেকৈ কাটিব পাৰে বা অলৰেডি কেনেকৈ আহিছে which of the following are এনেকৈ আহে which of the following are abiotic components এনেকৈ দি দিব ওকে কোৱেশ্চনটো এনেকৈ আহিব 1 2 3 এনেকৈ কেইটামান দি দিব বুজি পাইছা সো সাপোজ তোমাৰ কি দিলে soil rainfall ওকে দেন আৰু কিবা এটা দি দিব ধৰি লোৱা you know plants দি দিলে green plants দি দিলে তাৰপিছত 4 নম্বৰ দিলে fungi ওকে এতিয়া ক'লে যে abiotic components কি হয় আমি উলিয়াব লাগে কোৱেশ্চনটো কেনেকৈ খুদিব মই সেইটো কৈ আছো হাউ ইট ইজ ইম্পৰ্টেন্ট তাৰপিছত তোমাৰ অপচন ষ্টাৰ্ট হ'ব A B C D অপচন কেনেকৈ দিব C here অপচন কেনেকৈ দিব only 1 and 3 are correct তেনেকৈ দিব then ইয়াতে কিবা দিব only 1 and 2 বুলি দিব 1 and 2 so question will be asked like that okay এনেকৈ তোমাৰ বেলেগ এটা অপচন C দিব দি দিব okay যদি তোমালোকৰ ডাইৰেক্ট you know clear concept থাকে if you have crystal clear idea about what is biotic components what is abiotic components then you can solve this question and you will get 2 marks otherwise question to আমি কৰিবই নোৱাৰিম ঠিক আছে ইয়াৰ পৰা ডাইৰেক্টলি question কিন্তু পৰীক্ষাত আহিব ঠিক আছে বহুত বছৰ অহা নাই যেহেতু পৰীক্ষা APSC UPSC লাইনত পাতিব গৈ আছে অলৰেডি পাতিছে আমাৰ লাষ্ট প্ৰিলিমছ তেনেকৈ হৈ গৈছে দেখিছা নহয় কেনেকৈ ষ্টেটমেণ্ট বেছ কুৱেশ্যন বোৰ দিছে গতিকে এইবাৰো উই মে এক্সপেক্ট এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে গতিকে আমি কি কৰিব নোৱাৰো একো বস্তু এৰি থৈ যাব নোৱাৰো যিবোৰ বস্তু আগতে UPSC ত খুদিছে সববোৰ আমি পঢ়ি যাব লাগিব এবাৰতে যদি ক্লিয়াৰ কৰিব লাগিব বুজি পাইছা সো এনভায়ৰনমেন্টটো বুজি পালো abiotic components আমি বুজি পালো ঠিক আছে কাৰোবাৰ যদি কিবা ডাউট আছে তোমালোকে কমেন্ট কৰিবা ওকে নেক্সট সি হিয়াৰ হেবিটাট মানে কি হয় ওকে habitat মানে কি হয় now we will going to discuss about the difference between environment and habitat environment আৰু habitator মাজত difference to কি হয় হেতু আমি ডিসকাশন কৰিম ওকে so let me check your comments কাৰোবাৰ যদি কিবা ডাউট আছে before discussing this topic okay ঠাণ্ডা লাগি গৈছে এখন বন্ধ কৰি আছেন জোৱান বন্ধ কৰি ওকে সো কাৰোবাৰ কিবা ডাউট আছে নেকি এনি ডাউট মাই ডিয়াৰ ষ্টুডেণ্টছ এনি ডাউট কিবা ডাউট আছে কাৰোবাৰ then we will discuss about this habitat মানে কি হয় ওকে সো habitat কি হয় সোৱা য'ত লাইফ সাপোৰ্ট কৰে এনভায়ৰনমেন্টৰ এটা পাৰ্ট হয় য'ত লাইফ সাপোৰ্ট কৰে এনভায়ৰনমেন্ট বুলি ক'লে আমাৰ সবতে লাইফ সাপোৰ্ট নকৰে সবতে আমি লাইফ বিচাৰি নাপাওঁ ওকে দ্যাট মিন্স লাইফ সাস্টেইন নকৰে ওকে ফৰ এক্সাম্পল আমি যদি এটমস্ফিয়াৰৰ কথা কওঁ আমি যদি আমি যদি হায়াৰ এটমস্ফিয়াৰ যদি গুচি যাওঁ আৰু গেটিং তাত কি নাই আমাৰ there is no life similarly আমি যদি চাওঁ mountain peaks এটা mountain peaks এটা for example Himalaya peakত তোমালোকে লাইফ বিচাৰি পাবা জানো না পাও আমি যদি একদম ডিপ ওশিনত গুচি যাও still we will not going to find any life there because of various extreme environmental condition because of extreme environmental conditioner কাৰণে কি হয় কিছুমান এৰিয়াত কিছুমান প্লেছত আমি কি বিচাৰি নাপাও লাইফ বিচাৰি নাপাও য'ত আমাৰ লাইফ সাস্টেইন কৰে য'ত লাইফ সাপোৰ্ট কৰে সেই পাৰ্টটো কি হয় আমাৰ কাৰণে হেবিটাট ওকে সো সি হিয়াৰ হেবিটাট ইজ দি ফিজিক্যাল এনভায়ৰনমেন্ট which an organism lives okay lives এটা organism য'ত বসবাস কৰে বা য'ত পাওঁ আমি ওকে এড্ৰেছ অফ organism এটা organism তোমালোকে য'ত বিচাৰি পাবা হেতু কি হয় হেবিটাট বুজি পালা সো many habitat make up of the environment see here
এইটো যদি আমাৰ গোটেইটো এনভাইৰনমেণ্ট বুলি আমি ধৰি লওঁ সো সাপোজ দিস ইজ আৱাৰ এন্টায়াৰ এনভাইৰনমেণ্ট বুজি পাইছা সো হেবিটাটটো কি হয় দিস ইজ আৱাৰ হেবিটাট বুজি পাইছা সো ইয়াতে কি থাকিব দেয়াৰ ইজ লাইফ ইয়াত কি নাই নো লাইফ সবতে আমি কি বিচাৰি নাপাওঁ লাইফ বিচাৰি নাপাওঁ এইবোৰত কি নহয় তোমালোকে লাইফ বিচাৰি নোপোৱা লাইফ সাপোৰ্ট নকৰে বিকজ অফ ভেৰিয়াছ এনভাইৰনমেণ্টেল কণ্ডিশ্যন বিকজ অফ এক্সট্ৰিম ভেৰিয়াছ বুলি ক'লে ভুল হ'ব আমি এক্সট্ৰিম এনভাইৰনমেণ্টেল কণ্ডিশ্যন বুলি আমি ক'ব পাৰোঁ ফৰ এক্সাম্পল কি হয় মাউণ্টেইন পিকছবোৰ বুজি পাইছা দেন ডিপ অচিনতো আমি কি নাপাওঁ আমি লাইফ বিচাৰি নাপাওঁ বিকজ অফ এক্সট্ৰিম এনভাইৰনমেণ্ট কণ্ডিশ্যন চ' এনভাইৰনমেণ্টৰ এটা ছাবছেট হ'ল আমাৰ কি হয় হেবিটাট আৰু হেবিটাটত কি থাকিব লাইফ ছাপোৰ্ট কৰিব ইউ উইল ফাইণ্ড হোৱাট আমি কি বিচাৰি পাম ইয়াতে লাইফ বিচাৰি পাব ইয়াতে লাইফ ছাপোৰ্ট কৰিব আৰু গেটিং বুজি পাইছানে চোৱা কাইলৈ তোমালোকক এনভাইৰনমেণ্ট আৰু হেবিটেটৰ মাজত ডিফাৰেঞ্চ সুধিব পাৰে তেতিয়া তোমালোকে এনেকৈ এটা ভেন ডায়েগ্ৰাম ড্ৰ কৰি দিবা দেন এক্সামিনাৰ বুজি পাই যাব আৰু কি হয় বুজি পাইছা এক্সামিনাৰ বুজি পাই যাব যে এনভাইৰনমেণ্ট আৰু হেবিটেটৰ মাজত ডিফাৰেঞ্চ কৰিব মই কিছুমান তোমালোকক পইণ্টছ ইয়াতে লৈ আহিছোঁ চ' সেইখিনি তোমালোকে নিজে পঢ়িলে বুজি পাই যাবা বাট কথাটো হ'ল যে অল এনভাইৰনমেণ্ট আৰ নট হেবিটাট সেইটো মনত ৰাখিবা ইয়াৰ পৰা আমি এটা কথা ক'ব পাৰোঁ যে অল এনভাইৰনমেণ্ট are not habitat এইটো মনত ৰাখিবা but all habitat are an environment এইটো মনত ৰাখিবা আমি ইয়াৰ পৰা এইটোৱে ক'ব পাৰোঁ চ' all environment সব এনভাইৰনমেণ্টে কি নহয় হেবিটাট নহয় নট হেবিটাট বুজি পাইছা নট হেবিটাট কিয় নহয় বিকজ সবতে কি নহয় আমি লাইফ সাষ্টেইন নকৰে লাইফ সাপোৰ্ট নকৰে চ' এক্সামত যদি তোমালোকে এনেকুৱা ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন কৰিব পাৰা ডেট উইল বি ফাইন সেইটো বহুত বেছি ভাল হয় চ' এক্সাম তোমাৰ পেপাৰখন কি হৈ যায় মোৰ ইণ্টাৰেষ্টিং হয় টু দি এক্সামিনাৰ অ'কে পেপাৰখন কি লাগে মোৰ ইন'ভেটিভ লাগে চ' এক্সামিনাৰ ভাবিব যে দিছ কেণ্ডিডেট দিছ এছপাইৰেণ্ট দিছ মোৰ ইন'ভেটিভ চ' ইউ উইল গেট চাম এক্সট্ৰা মাৰ্কছ হিয়াৰ প্ৰতিটো বস্তুতে আমি যদি অলপ নিজে ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন কৰিব পাৰোঁ বা ফ্ল'চাৰ্ট আমি যদি ড্ৰ কৰিব পাৰোঁ ডেট উইল বি গুড ফৰ আছ আৰু এইবোৰ প্ৰেক্টিচ কৰিলে যেতিয়া বস্তুবোৰ তুমি ক্লিয়াৰলি বুজি পাবা ইউ কেন ড্ৰ ইয়'ৰ অ'ন অ'কে তোমালোকে নিজে ড্ৰ কৰিব পাৰিবা নিজে তোমালোকে কৰিব পাৰিবা খালি মেইন যিটো আইডিয়া সেইটো ইয়াতে এষ্টাব্লিছ হ'লেই হ'ল সেইটো ৰিফ্লেক্ট হ'লেই হ'ল বুজি পাইছা নাও ইজ ইট ক্লিয়াৰ অল ইয়ৰ ডাউট ৰিগাৰ্ডিং এনভাইৰনমেণ্ট এণ্ড হেবিটাট এনভাইৰনমেণ্ট আৰু হেবিটেটৰ মাজত ডিফাৰেঞ্চটো আমি বুজি পালোঁ নে কি হয় অ'কে যদি কাৰোবাৰ কিবা ডাউট আছে দেন ইউ কেন আস্ক মি ভেৰিয়াছ হেবিটেট ফৰ এক্সাম্পল ইয়াতে মই দিয়া গৈছে অচিন এটাও আমাৰ কি হয় আমাৰ কাৰণে এটা হেবিটেট হয় ফৰ দি একুৱেটিক এনিমেল অ'কে ফৰ দি মেৰাইন এনিমেল অ'কে অচিন ইজ অলছ' হোৱাট এ হেবিটেট অ'কে অচিনটো কি হ'ব এটা ইক'চিষ্টেমো হ'ব আমাৰ কাৰণে আৰু এটা কি হ'ব এটা এনভাইৰনমেণ্টো হ'ব বুজি পাইছা দেন হোৱাট ডেজাৰ্টটো এটা কি হয় হেবিটাট হয় ইক'চিষ্টেম হয় অ'কে ফৰেষ্ট গ্ৰাছলেণ্ড দিজ আৰ হোৱাট অলছ' হেবিটাট বুলিও আমি ক'ব পাৰোঁ এটা এটা ইক'চিষ্টেম বুলিও আমি ক'ব পাৰোঁ চ' নাও চি হিয়াৰ এই তিনিটা বস্তু যে আমি ডিছকাশ্যন কৰি আছোঁ এনভাইৰনমেণ্ট ইক'চিষ্টেম এণ্ড হেবিটাট সেইটো কি হয় চোৱা লাৰ্জাৰ এছপেক্টত আমি যদি চাওঁ দিছ ইজ দি এনভাইৰনমেণ্ট ছাবছেট দিছ ইজ ইক'চিষ্টেম এণ্ড দিছ ইজ হেবিটাট এইটো ৰিলেশ্যনশ্বিপ হয় দিছ ইজ হেবিটাট দিছ ইজ ইক'চিষ্টেম হেবিটেটতকৈ অলপ যদি লাৰ্জাৰ ইন চাইজ হয় ডেট উইল বি আৱাৰ আমি সেইটো কি বুলি ক'ব পাৰোঁ ইক'চিষ্টেম বুলি ক'ব পাৰোঁ যেনেকৈ আমাৰ দিছ ইজ মেৰাইন ইক'চিষ্টেম বুজি পাইছা গ্ৰাছলেণ্ড ইক'চিষ্টেম হেবিটেটো হয় এটা কেইবাটাও হেবিটেট মিলাই পেলাই কি কৰা যায় এটা এনভাইৰনমেণ্ট বনোৱা যায় হয় বা এটা ইক'চিষ্টেম আমাৰ হয় ঠিক আছে দেন কেইবাটাও ইক'চিষ্টেম হৈ পেলাই কি হৈ যায় আমাৰ এনভাইৰনমেণ্ট বুজি পাইছে
সো এনেকৈ আমি বস্তুবোৰ যদি আমি চাওঁ দেন ইট উইল বি আমাৰ কাৰণে বুজিবৰ কাৰণে অলপ সুবিধা হয় গেটিং সো এনভাইৰনমেণ্ট ডিছকাশ্যন কৰিলোঁ আমি কি হয় হোৱাট ডু মিন বাই এনভাইৰনমেণ্ট হোৱাট ডু মিন বাই ইক'চিষ্টেমটো আমি এতিয়ালৈকে ডিছকাশ্যন কৰা নাই ইক'চিষ্টেমটো আমি অলপ পিছত ডিছকাশ্যন কৰিম দেন আমি হেবিটেট ডিছকাশ্যন কৰিলোঁ আৰু আমি এনভাইৰনমেণ্ট আৰু হেবিটেটৰ মাজত ডিফাৰেঞ্চবোৰ ডিছকাশ্যন কৰিলোঁ আৰু আমি কি কৰিলোঁ বায়'টিক কম্পনেণ্টছ কি হয় এনভাইৰনমেণ্টৰ এই বায়'টিক কম্পনেণ্টছ কি হয় আমি ডিছকাশ্যন কৰিলোঁ 4-5টা আমি ইম্পৰ্টেণ্ট পইণ্ট এতিয়ালৈকে ডিছকাশ্যন কৰিলোঁ যিটো পৰীক্ষাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট মেইনলি দ'জ বায়'টিক কম্পনেণ্টছ এণ্ড এবায়'টিক কম্পনেণ্টছ বুজি পাইছানে চ' লেটছ গো টু নেক্সট স্লাইড মাই ডিয়াৰ ষ্টুডেণ্টছ ডাউট থাকিলে কমেণ্ট কৰিবা ওকে চ' ডিফাৰেঞ্চ বিটুইন কি আছে হেবিটেট এণ্ড এনভাইৰনমেণ্ট সেইটো অলৰেডি মই তোমালোকক এক্সপ্লেইন কৰিলোঁ এইটো অলৰেডি যিটো পইণ্ট লিখা গৈছে অল হেবিটেট আৰু এনভাইৰনমেণ্টছ সকলো হেবিটেটে এনভাইৰনমেণ্ট হয় বাট সকলো এনভাইৰনমেণ্ট কি নহয় নট হেবিটেট য'ত লাইফ ছাপৰ্ট কৰিব য'ত লাইফ ছাষ্টেইন কৰে সেইবোৰে আমাৰ কাৰণে কি হৈ যায় হেবিটেট হয় এই পইণ্টটো কেনেকৈ লিখিম আমি চ' দিছ ইজ দি হেবিটেট দিছ ইজ হোৱাট এনভাইৰনমেণ্ট বুজি পাইছা দিছ ইজ হোৱাট এনভাইৰনমেণ্ট এনেকৈ তোমালোকে বুজি পালে নিজেও কি কৰিব পাৰিবা কিছুমান ফ্ল' চাৰ্ট হওক কিছুমান ডায়েগ্ৰামেটিক ৰিপ্ৰেজেণ্টেশ্যন হওক তোমালোকে নিজেও কৰিব পাৰিবা ওকে এইটো চোৱা এই হেবিটেট অলৱেজ হেজ এ লাইফ ইন ইট হেবিটেটত সদায় কি থাকিব লাইফ থাকিব ওকে হুৱেৰ এজ দি এনভাইৰনমেণ্ট ডাজ নট নেচেচাৰিলি হেভ লাইফ ইন ইট এনভাইৰনমেণ্টত লাইফ নাথাকিবও পাৰে সেই দুটা পইণ্ট যদি জানি থোৱা তোমালোকৰ এনভাইৰনমেণ্ট আৰু হেবিটেটৰ মাজত ডিফাৰেঞ্চটো মনত থাকিব বুজি পাইছা ফৰ এক্সাম্পল মই তোমালোকক ক'লোঁ নহয় হায়াৰ এটমছফেৰিক লেয়াৰত যদি আমি গুচি যাওঁ ফৰ এক্সাম্পল কি ক'ব পাৰোঁ মেজস্ফিয়াৰ আয়নস্ফিয়াৰ থাৰ্মস্ফিয়াৰ সেইবোৰত যদি আমি যাওঁ তাত তোমালোকে দেয়াৰ ইজ এনভাইৰনমেণ্ট ইজ দেয়াৰ মেজস্ফিয়াৰটো এটা এনভাইৰনমেণ্ট পাবা আপাৰ এটমছফেৰিক লেয়াৰ য়েছ অৰ ন' বাট তাত লাইফ পাবা জানো তোমালোকে আমি লাইফ নাপাওঁ বিকজ অফ হোৱাট তাতে লাইফ ছাষ্টেইন কৰিব পৰা তেনেকুৱা কোনো কি নাথাকে এনভাইৰনমেণ্টেই নাথাকে ডিপ অচিনো এটা এনভাইৰনমেণ্ট তাতো আছে বাট ডিপ অচিন ইজ নট এ হেবিটেট নহয় কিহৰ কাৰণে বিকজ তাত লাইফ ছাপৰ্ট নকৰে বুজি পালা কাৰোবাৰ কিবা ডাউট আছে যদি তোমালোকে কমেণ্টছ কৰা দেন আই উইল ট্ৰাই টু ক্লিয়াৰ ইট এনভাইৰনমেণ্ট আৰু হেবিটেটৰ ডিফাৰেঞ্চটো বুজি পাব লাগিব মাই ডিয়াৰ ষ্টুডেণ্টছ দেন অনলি আমি আগবাঢ়িব পাৰিম ওকে আৰু এই ছাবজেক্টটো এনেকুৱা হয় যে আমি বস্তুটো বুজি পাবই লাগিব ঠিক আছে বস্তুটো বাই হাৰ্ট আমি বুজি পাবই লাগিব আদাৰৱাইজ পৰীক্ষাত কেনেকৈ এটা ফ্ল' চাৰ্ট ড্ৰ কৰিবা পৰীক্ষাত কেনেকৈ এটা ভেন ডায়েগ্ৰাম ড্ৰ কৰিবা আননোন কুৱেশ্যন এটা যেতিয়া আহিব ওকে কনচেপ্টবোৰ যেতিয়া তোমালোকৰ ক্ৰিষ্টেল ক্লিয়াৰ হ'ব দেন ইউ কেন আনচাৰ ইয়ৰ কুৱেশ্যনছ চি পৰীক্ষাত কেতিয়াও কুৱেশ্যনবোৰ জেনেৰেলি কমন নপৰে আমাৰ আজিকালি পৰীক্ষাত APSC পৰীক্ষাত ঠিক আছে বাট টপিকটো কিন্তু তোমালোকে পঢ়ি যোৱা টপিকৰ পৰাই কুৱেশ্যনটো কৰিব পাৰিবা আৰু সেইটো তেতিয়াহে কৰিব পাৰিবা যেতিয়া তোমালোকৰ পাৰ্টিকুলাৰ টপিকটোৰ ওপৰত ক্ৰিষ্টেল ক্লিয়াৰ যেতিয়া তোমালোকৰ আইডিয়া থাকিব বা নলেজ থাকিব দেন অনলি ইউ কেন ৰাইট এ গুড আনচাৰ গেটিং চ' নেক্সট উইল ডিছকাছ এবাউট দিছ টপিক এইটো আমি ডিছকাশ্যন কৰিম ইণ্ডিভিজুৱেল মানে কি হয় এটা ইক'চিষ্টেমত পপুলেশ্যন মানে কি হয় কমিউনিটি মানে কি হয় এইবোৰ আমি ডিছকাশ্যন কৰিম ওৱান বাই ওৱান বুজি পাইছা চ' উইল ডিছকাছ ইট ওৱান বাই ওৱান হোৱাট ডু মিন বাই ইণ্ডিভিজুৱেল হোৱাট ডু মিন বাই পপুলেশ্যন হোৱাট ডু মিন বাই কমিউনিটি অ'কে এইবোৰ আমি ওৱান বাই ওৱান ডিছকাশ্যন কৰিম অ'কে এতিয়ালৈকে যদি কাৰোবাৰ কিবা ডাউট আছে সোধা লেট মি চেক ইয়ৰ কমেণ্টছ দেন আই উইল গ' টু দিছ টপিক ওকে যুৱৰাজে কৈছে যে যোৱাবাৰ কুৱেশ্যন দেখি মূৰ ঘূৰাই গৈছে এনেকুৱাও কুৱেশ্যন অহা নাই যে মূৰ ঘূৰাই যাবলগীয়া ঠিক আছে চ' এনেকৈ ভাবিলে কেনেকৈ হ'ব এটা ডিষ্ট্ৰিক্ট তোমালোকে কাইলৈ চলাব গৈ আছে ইউ আৰ গোয়িং টু এডমিনিষ্ট্ৰেট এ ডিষ্ট্ৰিক্ট এটা ডিষ্ট্ৰিক্টৰ এডমিনিষ্ট্ৰেটৰ হ'ব গৈ আছে তুমি কুৱেশ্যন পেপাৰখন দেখি মূৰ ঘূৰালে কেনেকৈ হ'ব য়েছ অৰ ন' চ' এজ এ চিভিল ছাৰ্ভেণ্ট এছপাইৰেণ্ট আমি তেনেকুৱা ধৰণৰ কথা ক'বই নালাগে চ' উই মাষ্ট ৰেডি ফৰ এনি আনচাৰ্টেইন যিবোৰ ছিটুৱেশ্যন হয় সেইবোৰৰ কাৰণে আমি সদায় প্ৰিপেয়াৰ থাকিব লাগিব কুৱেশ্যন পেপাৰখন দেখিয়ে তেনেকুৱা হ'লেতো নহ'ব মাই ডিয়াৰ কাইলৈ কেনেকৈ তুমি এটা ডিষ্ট্ৰিক্ট প্ৰশাসন কেনেকৈ কৰিবা
Yes or no? District administration কেনেকৈ তুমি কাইলৈ কাম কৰিবা? Yes or no? So আমি কি হ'ব লাগিব? We must be ready for anything. Yes or no? So administrationত সেইটোৱে আমাৰ চেলেঞ্জ হয়। কাইলৈ কি হৈ যায় এটা ডিষ্ট্ৰিক্টত কি ৰায়টছ হয় কেনেকুৱা কাইলৈ তাতে আমাৰ কি নেচাৰেল কি ইছ্যু আহি যায় কোনো নাজানে। Yes or no? So that's why we have to ready. আমি ৰেডি থাকিব লাগিব উইথ আৱাৰ লিমিটেড ৰিচোৰ্চেছ। বুজি পাইছা? সেইকাৰণে আমাৰ পৰীক্ষাটো কি হয় আমি লিমিটেড আমাৰ যিমানখিনি নলেজ থাকিব গেইন কৰিম সেই লিমিটেড নলেজ লৈ পেলাই কেনেকৈ আমি পৰীক্ষাটোৰ পৰা ওলাই আহিম সেইটো আমি এই প্ৰিপাৰেশ্যন লেভেলটোতে শিকিব লাগিব। এই প্ৰিপাৰেশ্যন যিটো পিৰিয়ড হয় বুজি পাইছা? এইটো ইটছেল্ফ ইজ এ ট্ৰেইনিং পিৰিয়ড বুলি তোমালোকে ধৰি লোৱা। এইটো আমি প্ৰিপাৰেশ্যন ফেজটো যিটো আমি চিভিল ছাৰ্ভিচৰ যিটো প্ৰিপাৰেশ্যন ফেজ হয় 1 year 10 months লাইক ডেট কেতিয়াবা কেতিয়াবা কাৰোবাৰ কাৰণে 2-3 yearsও হৈ যায় ফৰ মি অলছ'। দিছ ইজ হোৱাট এইটো তোমালোকে ধৰি লোৱা যে আমাৰ এইটো ট্ৰেইনিং পিৰিয়ড চলি আছে চিভিল ছাৰ্ভিচৰ। অ'কে, গতিকে কুৱেশ্যন পেপাৰ দেখি পেলাই তেনেকৈ ৰিয়েক্ট কৰিলে আমাৰ নহ'ব। অ'কে, গেটিং? চ' লেটছ ডিছকাছ এবাউট দিছ থিং। ইণ্ডিভিজুৱেল মানে কি হয়? অ'হ, মোবাইলটোৱে পৰি গৈছিলে। চ' তোমালোকে নোট বনাই যাবা। অ'কে, মেক ইট গুড নোট আউট অফ ইট। চ' যিমান পাৰোঁ মই বস্তুটো ইজিকৈ দিবৰ কাৰণে চেষ্টা কৰিছোঁ, ইজি লেংগুৱেজত, যাতে তোমালোকৰ পিছত পঢ়িবৰ কাৰণে বুজিবৰ কাৰণে যাতে সুবিধা হয়। আৰু পৰীক্ষাত এটা কথা মনত ৰাখিবা, যিমানেই ইজি লেংগুৱেজত লিখিবা তোমালোকৰ এছে পেপাৰ হওক, GS পেপাৰ 1 হওক, 2 হওক, 3 হওক, যিয়ে নহওক কিয় ইউ উইল গেট গুড মাৰ্কছ। মেক ইট এজ চিম্পল এজ ইউ কেন। যিমান চিম্পল কৰিব পাৰে সিমান চিম্পল লেংগুৱেজত লিখিবা, যাতে 5-6 বা ক্লাছ 8-9 ষ্টুডেণ্ট এজনেও যাতে তোমাৰ আনচাৰ স্ক্ৰিপ্টখন বুজি পায়। বুজি পাইছা? তেনেকৈ লিখিবা। চ' লেভেলছ অফ অৰ্গেনাইজেশ্যন ইন ইক'লজি। অ'কে, এটা ইক'চিষ্টেমৰ কথা যদি আমি ডিছকাশ্যন কৰোঁ, এতিয়া ইণ্ডিভিজুৱেল বুলি ক'লে কি বুজা যায়? অ'কে, এই টাৰ্মবোৰ বহুত ইম্পৰ্টেণ্ট। এই টাৰ্মবোৰ যেতিয়া তোমালোকৰ ক্লিয়াৰ হ'ব তেতিয়া আমাৰ আগলৈ যিবোৰ ক্লাছ হ'ব লগা আছে, অ'কে, নেক্সট যিবোৰ আমি ক্লাছ কৰিম তেতিয়া তোমালোকৰ লিংক কৰিবৰ কাৰণে বুজিবৰ কাৰণে সুবিধা হ'ব। হোৱাট ডু মিন বাই ইণ্ডিভিজুৱেল অফ এন ইক'চিষ্টেম? হোৱাট ডু মিন বাই পপুলেশ্যন অফ এন ইক'চিষ্টেম? হোৱাট ডু মিন বাই কমিউনিটি অফ এন ইক'চিষ্টেম? বুজি পাইছা? অ'কে, সেই ইণ্ডিভিজুৱেল মানে কি হয় মই এই লাইনটো এবাৰ পঢ়ি দিছোঁ, ঠিক আছে? চ' অৰ্গেনিজিম is an individual living being that has the ability to act or function independently. It may be plant, it may be animal, it may be bacteria, it may be fungi. Okay? এনেকুৱা যিবোৰ অৰ্গেনিজিম আছে আমাৰ এটা ইক'চিষ্টেমত বা আমাৰ এটা হেবিটেটত বা আমাৰ এটা এনভাইৰনমেণ্টত, যে যিটো অৰ্গেনিজিমে তাৰ নিজৰ যিবোৰ ফাংচনছ, অ'কে, ফাংচনছ বুলি ক'লে আমি কি ক'ম যে তাৰ যিটো ফুড তাৰ লাগতিয়াল ফুডটো পাবৰ কাৰণে সি যিমানখিনি ফাংচনছ কৰিব লাগে, অ'কে, ছাৰ্ভাইভ কৰিবৰ কাৰণে যিমানখিনি ফাংচন কৰিব লাগে সেইবোৰ যদি কৰিব পাৰে ইণ্ডিপেণ্ডেণ্টলি, সেইবোৰকে কি বুলি কোৱা যায়? এটা ইণ্ডিভিজুৱেল বুলি কোৱা যায়। ফৰ এক্সাম্পল গ্ৰীণ প্লাণ্টছবোৰ, অ'কে, কি হয় নিজৰ ফুডটো নিজে কি কৰিব পাৰে? প্ৰস্তুত কৰিব পাৰে। য়েছ অৰ নো? সেইকাৰণে গ্ৰীণ প্লাণ্টটো এটা কি হয়? ইণ্ডিভিজুৱেল হয়। গ্ৰাছবোৰ কি হ'ব? ইণ্ডিভিজুৱেল হ'ব। বুজি পাইছানে? ছাপ'জ এটা আমাৰ ইক'চিষ্টেম এটা আমি লৈ লওঁ, ফৰ এক্সাম্পল আমি এটা ইক'চিষ্টেম লৈ লওঁ। চ' তাতে কি আছে? লায়ন আছে, অ'কে, লায়ন আছে, টাইগাৰ আছে, অ'কে, ৰাইনো আছে কেইটামান ধৰি লোৱা, অ'কে, বুজি পাইছা? এতিয়া লায়ন বোলে এটা লায়নক কি ক'ব? ইণ্ডিভিজুৱেল বুলি ক'ব। ওৱান লায়নক কি বুলি ক'ব? দিছ ইজ হোৱাট? ইণ্ডিভিজুৱেল। বুজি পাইছা? এটা লায়ন কি হ'ব আমাৰ কাৰণে? ইণ্ডিভিজুৱেল। যদি ইয়াত আমাৰ 10টা লায়ন আছে, যদি ছাপ'জ 10 লায়নছ আছে, সেইটো কি হ'ব আমাৰ কাৰণে? ডেট ইজ হোৱাট? পপুলেশ্যন। লায়নৰ পপুলেশ্যন কিমান এইটো ইক'চিষ্টেমত? বুজি পাইছা? ঠিক আছে? টাইগাৰ বোলে আমাৰ 10টা আছে, 10টা কি হ'ব? 10 টাইগাৰটো কি হ'ব আমাৰ কাৰণে? পপুলেশ্যন হ'ব।
এটা ইণ্ডিভিজুৱেল স্পেচিছক আমি ইণ্ডিভিজুৱেল বুলি ক'ম বুজি পাইছানে ৰাইনো বোলে ইয়াতে কেইটা আছে 7টা ৰাইনো আছে বোলে সাপোজ ফৰ এক্সাম্পল 7 ৰাইনোছ আছে সো 7 টো কি হ'ব তাৰ পপুলেশ্যন হ'ব বুজি পাইছা আৰু এই গুটেইবোৰ সাপোজ আমাৰ কেইটা হ'ল আমি কি পালো 7 what we find 7 rhino plus you know how many we find 10 lions plus you know 10 tiger এই গুটেইবোৰ মিলাই পেলাই আমি যেটো পাম that is what our community okay so বুজি পালানে এটা ইন্ডিভিজুৱেল মানে কি হয় পপুলেশ্যন মানে কি হয় পপুলেশ্যন মানে কি বুজাব এটা পাৰ্টিকুলাৰ স্পেচিছৰ কিমান নাম্বাৰ আছে that is what population of that species population of that organism বুজি পাইছা আৰু গুটেইবোৰ মিলাই পেলাই সেই ইকোসিস্টেমটোত কিমানটা প্লান্ট আছে কিমানটা ইউ নো লায়ন টাইগাৰ ইউ নো ভেৰিয়াছ এনিমেলছ সেই গুটেইবোৰ ধৰি পেলাই যেটো আমি পাম that will be what our community see here this is the community okay মই গুটেইবোৰ লাইন বাই লাইন তোমালোকক ইয়াতে বুজাই নাথাকো জাস্ট কনসেপ্টটো বুজি পালেই হ'ল যে কমিউনিটি বুলি ক'লে আমাৰ কি হ'ব এন্টায়াৰ গুটেই আমাৰ অৰ্গানিজমবোৰ আহি যাব ওকে সো ইয়াতে গুটেইবোৰ আহি যাব আমাৰ কমিউনিটি এটাত বুজি পালানে হোৱাট ডু মিন বাই কমিউনিটি হোৱাট ডু মিন বাই ইণ্ডিভিজুৱেল হোৱাট ডু মিন বাই পপুলেশ্যন এই ফিগাৰটো যদি তোমালোকে ধৰিব পাৰিছা তেতিয়া ভালকে বুজি পাবা সি হিয়াৰ ইয়াতে আমাৰ এটা ইণ্ডিভিজুৱেল এটা এনিমেল দেখুৱা গৈছে ওকে এটা ইণ্ডিভিজুৱেল এটা এনিমেল দেখুৱা গৈছে সেই এনিমেলটো কেটা আছে এটা তিনটা দেখাইছে এটা দুটা তিনটা সেই সেম এনিমেলটো that is what সেই এনিমেলটোৰ পপুলেশ্যন হয় ওকে এটা কমিউনিটি বুলি ক'লে কি আহি যাব এটো ঘোঁৰা এটা আছে হৰ্স এটা আছে এটো কিবা বেলেগ এটা এনিমেল আছে এটো ওল এটা আছে এটো কিবা ৰেবিট এটা আছে এইবোৰ সব আহি যাব বুজি পাইছা সো ইণ্ডিভিজুৱেল বুলি ক'লে ইণ্ডিভিজুৱেল অৰ্গানিজম এটা বা স্পেচিছ এটা কাক কয় যাৰ ইণ্ডিপেণ্ডেণ্টলি এক্ট কৰাৰ সামৰ্থ্য আছে তাকে কি বুলি কম আমি ইণ্ডিভিজুৱেল বুলি কম গ্ৰীণ প্লান্টছবোৰ এতিয়া সাপোজ এনি এনিমেল এটা তুমি লায়ন এটাই লৈ লবা টাইগাৰ এটাই লৈ ল টাইগাৰটো কি হয় সি তাৰ নিজৰ ফুডটো নিজে ইউ নো প্ৰিপেয়াৰ কৰিব পৰা তাৰ কেপাচিটি আছে গতিকে সি এটা কি হয় ইণ্ডিভিজুৱেল হয় যি নিজৰ ফুড নিজে কি কৰিব পাৰে এক্সাক্ট ৱৰ্ডটো মনত অহা নাই মোৰ কালেক্ট কৰিব পৰা তাৰ যেটো কেপাচিটি কেপেবিলিটি যেটো আছে হেতুকে কি বুলি কম আমি ইণ্ডিভিজুৱেল ইণ্ডিভিজুৱেলত ওপৰত গ'লে আমি কি কম পপুলেশ্যন অফ দ্যাট স্পেচিছ আৰু গুটেই স্পেচিছবোৰ কি আছে লায়ন এনিমেল লায়ন আছে কি আছে ইউ নো টাইগাৰ আছে ৰাইনো আছে ৰেবিট আছে কাউ আছে হৰিণ আছে যি আছে সববোৰ মিলি পেলাই কি হ'ব কমিউনিটি হ'ব বুজি পাইছানে so that is what individual then our population and what community বুজি পালা so next another important term এটা আমি ডিসকাশন কৰিম ইকোসিস্টেম what do you mean by ecosystem ecosystem মানে কি হয় okay ecosystem কি হয় see here what do you mean by ecosystem ecosystem is defined as the structural and functional unit of biosphere okay so biosphere term eta is a hedu moi discussion korim olop pisote okay that will be our last topic for today's class so see here so ecosystem to ki hoy it is a functional eto ami mone rakhibo labo definition to functional and structural and functional unit of biosphere consisting of community of living beings it is a community of living beings o kotha goise jodi tumaloke community of jodi word to na jana community buli kone ki bujisa ki koisa tetia tumaloke definition to likhiboi noiba so ecosystem to ki hoy it is a structural and functional unit of a biosphere consisting of community of living beings community of living beings buli kole ki aibo amar hei gute species bu hei gute species bu ji ase lion hawk green plant hawk you know tiger hawk hebur community buli kote hekhini bujaise so hekarone amar word bu jonato bahut important community of living beings buli kote amar eta imagine ahi jabo laibo je kak bujaise okay living beings and the physical environment both interacting and exchanging materials between them eta ecosystem ot ki hoy ei community of jibu living beings ase hebure ki kore they interact themselves and with the physical environment
ফিজিক্যাল এনভায়ৰনমেন্টৰ লগতো তেওঁলোকে কি কৰে এটা ইন্টাৰেকশন কৰে ওকে যাৰ ফলত কি হয় মেটেৰিয়েল এক্সচেঞ্জ কৰে এক্সচেঞ্জিং অফ মেটেৰিয়েল দ্যাট মিন্স food they have to depends upon food on each other through various processes আৰু সেই processবোৰ কি হয় আমাৰ বহুত কমপ্লেক্স হয় ফৰ এক্সাম্পল এটা গ্ৰীণ প্লান্টবোৰে কি কৰে যে উইথ দি হেল্প অফ সানলাইট কি কৰে ফটোসিনথেসিস কৰে তাৰ ফলত কি হয় নিজৰ খানাটো নিজে খাদ্যটো নিজে ফুডটো নিজে কি কৰিব পাৰে বনাব পাৰে প্ৰিপেয়াৰ কৰিব পাৰে ইয়েস অৰ নো সো সেই যিবোৰ ইন্টাৰেকশন এটা গ্ৰীণ প্লান্টটো কি হয় এটা লিভিং বিং হয় লিভিং কম্পোনেন্ট লিভিং কম্পোনেন্টটোৱে কি কৰিছে আমাৰ সানলাইটৰ লগত সাপোজ আমাৰ এটো এটা গ্ৰীণ প্লান্ট হয় ওকে ওকে গ্ৰীণ প্লান্ট কি কৰিছে আমাৰ সানলাইট আহিছে ইয়াৰ পৰা ৰিএক্ট কৰি পেলাই কি কৰিছে ফুড প্ৰিপেয়াৰ কৰিছে yes or no through a chemical process আমি এটো সবে জানো সো এই যে ইন্টাৰেকশনটো যে কৰিছে গ্ৰীণ প্লান্টটো কি হয় এটা লিভিং বিং হয়নে সানলাইটটো কি হ'ব এটো সানলাইট যে আহিছে যে আমাৰ কি হ'ব এটো সানলাইটটো কি হ'ব নন লিভিং কম্পোনেন্ট হয়নে কম্পোনেন্ট এটো এটা নন লিভিং কম্পোনেন্ট গতিকে আমি দেখিছো যে গ্ৰীণ প্লান্ট লিভিং কম্পোনেন্টটোৱে কি কৰিছে নন লিভিং কম্পোনেন্টৰ লগত কি কৰিছে ইন্টাৰেক্ট কৰিছে নাই কৰা সো ইন দিস ওয়ে দিস গেট দি ফুড গ্ৰীণ প্লান্ট প্ৰিপেয়াৰ देयर ফুড ইয়েস অর নো এই যে ইন্টাৰেকশনটো কোট হয় এটা ইকোসিস্টেমত হয় দিস ইট ইনক্লুড প্লান্টস ট্রিজ এনিমেলস ফিশ বার্ডস এনিথিং ওকে এন্ড মাইক্রো অর্গানিজম water soil whatever it is and we also people বুজি পাইছা so this is what ecosystem এটা কি হয় ecosystem it is the structural and the functional unit of a biosphere that consisting of living communities বোৰ থাকিব য'ত সেই living communities বোৰে they interact with each other and with the physical surrounding physical environment okay so last topic এটা আমি ডিসকাশন কৰিম কাবা যদি কিবা ডাউট আছে বুজি পোৱা নাই যদি কমেন্ট কৰিবা then we will stop this class for today's and next class আমি বাকিখিনি remaining part খিনি আমি ডিসকাশন কৰিম এটা টার্ম এটা আমি ডিসকাশন কৰিম what do you mean by biosphere মানে কি হয় সোয়া so biosphere মানে কি হয় এটো এবাৰ পৰীক্ষাত আহিছে আমাৰ this is the atmosphere this is lithosphere just wait atmosphere lithosphere hydrosphere okay this is what atmosphere this is what lithosphere okay lithosphere কি থাকিব আমাৰ soil rock এবোৰ থাকিব হয়নে atmosphere কি থাকিব air থাকিব okay hydrosphere কি থাকিব আমাৰ this is what hydrosphere এই যেটো কমন হয় এই তিনিটাৰে this is common part is your biosphere বুজি পালা this is biosphere পৰীক্ষাত আহি থাকে টপিকটো আমাৰ biosphere বুলি ক'লে কি বুজায় it is the common part of your atmosphere hydrosphere and lithosphere য'ত লাইফ সাপোর্ট কৰে here you will find what ইয়াত কি পাম আমি লাইফ পাম ইয়াত লাইফ থাকিব এইবোৰ পাৰ্টত আমি atmosphere এইবোৰ পাৰ্টত কি নাপাম there is no life lithosphere এইবোৰ পাৰ্টত কি নাপাম আমি লাইফ নাপাম no life hydrosphere তলত deep oceanত we will find no life এটা কি নাই লাইফ নাই okay so biosphere is that part এটো বহুত ভালকে পিছত ডিসকাশন কৰি পৰীক্ষাত আহি থাকে which is common to these three atmosphere lithosphere and hydrosphere য'ত life support কৰে you will find life there so that's all for today's class my dear students so next class on আমি discussion কৰিম this differences between ecology environment and all those things okay remaining আমি class বোৰত remaining যিবোৰ টপিক আছে আমি হেবু one by one discussion কৰিম আৰু তোমালোকৰ ক্লাস কৰি কেনেকুৱা লাগিছে কমেন্ট কৰিবা কমেন্ট সেকশনত ঠিক আছে যাতে আমি ক্লাসটো কন্টিনিউ কৰিব পাৰো okay if we get good feedback then we will continue this series environment and ecology series ঠিক আছে okay otherwise
উইল ষ্টপ ইট যেহেতু আজি ফাৰ্ষ্ট ক্লাছ হয় যদি তোমালোকৰ পৰা ভাল ফিডবেক আহে যে তোমালোকে কৰি ভাল পাইছা যে কিবা যদি বুজি পাইছা যে তোমালোকে যদি ভাবিছা এইটো ক্লাছৰ পৰা তোমালোকৰ কিবা বেনিফিটছ হ'ব ফৰ ফৰ আৱাৰ আপকামিং এক্সাম দেন কমেণ্ট কৰিবা দেন উই উইল কণ্টিনিউ দিছ ছিৰিজ আদাৰৱাইজ উই উইল ষ্টপ ইট ঠিক আছে চ' যদি ভাল কমেণ্ট দিয়া ভাল লাগিছে তেতিয়া আমি ক্লাছটো কণ্টিনিউ কৰিম আদাৰৱাইজ আজি ক্লাছটো আমি ইমানতে শেষ কৰিম ঠিক আছে So thank you for today's class, my dear students. We will meet in the next class. Our more jitu class soli ase environment current affairs class to hetu next Wednesday thakibo. Thik ase? Aru jodi etu class koru tumalokok notify kora jabo. Thik ase? So thank you for today's class, my dear students. We'll meet tomorrow. Till then, take care. Okay? Then bye bye. Okay?